সুখী হোৱাৰ বৰ এটা অভ্যাস নাই মোৰ। আয়ুলৈ মাত্ৰ এটা শব্দ লিখিলোঁ, মই এনেকৈ, মই অনন্য। পোৱা নোপোৱাৰ হিচাপ খন্তেকীয়া। কাইলৈ কি হ'ব নেদেখা জীৱনটোক লৈও মানুহৰ কিমান পৰিকল্পনা, কিমান হেঁপাহ। কাৰ বাবে কৰে মানুহে এই হিচাপবোৰ? এমুঠি অন্ন, এডোখৰ বস্ত্ৰ, নে মোৰ সকলো আছে বুলি ভাবিব পৰাকৈ এটা পানীৰ নিচিনা সপোন দেখিবলৈ? হয়, পানীৰ নিচিনা সপোন। আকাৰ নাই, ৰং নাই, কিন্তু ই থাকে, যাৰ পাছে পাছে জীৱনবোৰ দৌৰি থাকে। কেতিয়াবা অকলে ভাবোঁ, মৰা মানুহে বাৰু সপোন দেখেনে? যদি নেদেখে, আধৰুৱা সপোনবোৰ কলৈ গুচি যায়? পৰম সুখকচোন স্বৰ্গসুখ বুলি কয়, যদি মৃত্যুৰ পাছত স্বৰ্গপ্ৰাপ্তি হয়, তেতিয়া তাৰ পাছত মানুহে কি সপোন দেখে? স্বৰ্গপ্ৰাপ্তিৰ পাছতো হেঁপাহ থাকেনে আন কিবা প্ৰাপ্তি? চলিবনে? দৌৰিব বহ।